আমি আজি বিরোধী ঐক্য মঞ্চৰ তৰফৰ পৰা ভাৰতবৰ্ষৰ মাননীয় ৰাষ্ট্ৰপতি ডাঙৰীয়ালৈ আমি এখন পত্ৰ প্ৰেৰণ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ। অসমৰ মুখ্যমন্ত্ৰীয়ে দেশৰ সংবিধান আৰু আইন ৰক্ষা কৰিব পৰা নাই আৰু তাৰ বিপৰীতে তেওঁ সমগ্ৰ অসমত মানুহৰ মাজত সাম্প্ৰদায়িকতাৰ বিষবাষ্প সিঁচি দিবৰ কাৰণে বিধানসভাৰ ভিতৰে বাহিৰে বিভিন্ন ধৰণৰ বক্তব্যৰ যোগেদি মানুহক পৰিচিত কৰিছে আৰু সাম্প্ৰদায়িক সংঘাত দ্বন্দ্ব গোষ্ঠীদ্বন্দ্ব লগাবৰ কাৰণে বিভিন্ন সময়ত কূট কৌশল ৰচনা কৰা আমি দেখিবলৈ পাইছোঁ। গতিকে দেশৰ সাংবিধানিক বিধি ব্যৱস্থাৰ প্ৰতি ভয়াৱহতা নমাই আনিছে, আইন ৰক্ষা কৰিব পৰা নাই, আইনৰ শাসন এতিয়া সংকটৰ গৰাহত পৰিছে। গতিকে নিজেও তেওঁ ডিক্লেয়াৰ কৰিছে যে তেওঁ এগৰাকী পগলা কুকুৰ। গতিকে সংবিধানৰ চেপ্টাৰ 6 আৰ্টিকল 191(1)(b) মতে কৈছে যে আনচাউণ্ড মাইণ্ড যদি হয়, যদি কোৰ্টে ডিক্লেয়াৰ কৰে তেওঁক ডিছকোৱালিফাই ৰাষ্ট্ৰপতি ডাঙৰীয়ানীয়ে কৰিব লাগে। কিন্তু আমি দেখিছোঁ যে তেওঁ নিজেই স্বঘোষিত তেওঁ এগৰাকী পগলা ব্যক্তি আৰু আমি তেওঁৰ উন্মাদনা আমি দেখিছোঁ। উন্মাদনাৰ যোগেদি তেওঁ যিমান বিষয় আহিছে, ধৰ্ষণৰ বিষয়, কৃত্ৰিম বানপানীৰ বিষয় বা USTMৰ কথা, সকলো কথাত, আনকি জনসংখ্যা বৃদ্ধি, সকলো কথাতে সাম্প্ৰদায়িক পৰিৱেশ দি আনকি বিধানসভাৰ মহান মজিয়াৰ মাজতো তেওঁ উজনি নামনি বিভাজন কৰি নামনি অসমৰ মুছলমান মানুহ উজনিলৈ যোৱাত বাধা দিয়া তেওঁৰ ফালৰ পৰা দেখিবলৈ পোৱা গৈছে। আনকি সাংবাদিক বন্ধুসকলকো প্ৰশ্ন কৰোঁতে যিটো মুক্তকণ্ঠৰ কথা কৈ থকা হয়, ফ্ৰী স্পীচৰ যিটো ডেম'ক্ৰেটিক ৰাইট আছে, এইটোকো ভায়লেট কৰি তাতো হিন্দু মুছলমান কৰিব খুজিছে। গতিকে আমি ভাৰতবৰ্ষৰ মহামহিম ৰাষ্ট্ৰপতি ডাঙৰীয়ানীলৈ আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰি ক'ব খুজিছোঁ যে এইগৰাকী ব্যক্তিয়ে সংকটত পেলাইছে আৰু সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টিৰ অন্যতম মূল উৎস হিচাপে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পিছতো কাম কাজ কৰিছে। গতিকে তেওঁক বৰ্জন কৰিব লাগে, বৰ্খাস্ত কৰিব লাগে আৰু এই গোটেই বিষয়টোত আমি এই কথাও কৈছোঁ যে যদিহে ভৱিষ্যতৰ দিনসমূহত অসমত সাম্প্ৰদায়িক সংঘাত, গোষ্ঠী সংঘাত যদি হয় তাৰ কাৰণে মূল অভিযুক্ত হ'ব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। যোন BJP কৰে তেওঁ হাতখন কৰিলেও মাফ, আৰু কোনোবাই যদি তেওঁৰ দুৰ্নীতিৰ কথা কয়, পত্নী আৰু পুত্ৰৰ দুৰ্নীতিৰ কথা কয়, তেতিয়া তেওঁ কোনো অপৰাধ নহ'লেও তেওঁক ED লগাই দিয়ে, বিভিন্ন ধৰণৰ বিভিন্ন কৰায়ত্ব কৰিবৰ কাৰণে ভয় ভাবুকি খুৱাবলৈ উঠি পৰি লাগে। এইটো হ'ল মুখ্যমন্ত্ৰীৰ স্বভাৱ, হিমন্ত বিশ্ব শৰ্মাৰ স্বভাৱ। গতিকে আইন যে ৰক্ষা হোৱা নাই, আইনৰ শাসন যে চলা নাই, এই কথা আমি কৈছোঁ আৰু সেইকাৰণে আজি আমি ৰাষ্ট্ৰপতি ডাঙৰীয়ানীলৈ, ভাৰতবৰ্ষৰ মহামহিম ৰাষ্ট্ৰপতি ডাঙৰীয়ানীলৈ আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰা এইটোৱেই কথা যে তেওঁৰ দৃষ্টিত কোনো সমান নহয়। তেওঁ নিজে পক্ষপাতদুষ্ট আচৰণ কৰি সাম্প্ৰদায়িকতা সৃষ্টি কৰি কাম কৰে, সেইকাৰণে ময়ূৰ বৰগোহাঁইক আজিলৈকে কৰায়ত্ব কৰা নাই। তাৰমানে তেওঁ যিহেতু BJP জিলা সভাপতি, তেওঁ যিহেতু নাজিৰা সমষ্টিত নিৰ্বাচন খেলিছিলে তেওঁলোকৰ দলৰ পৰা, সেইকাৰণে তেওঁক এনেকুৱা ধৰণৰ পক্ষপাতমূলক আচৰণ কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store তো পাব এই News18 এপ।